জেহাদীৰ প্ৰসংগত সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীক জাবৰৰ সৈতে তুলনা ৰাজ্যৰ দলৰ বিধায়ক অখিল গগৈ। সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীক সমাজৰ আৱৰ্জনা আখ্যা দিছিল অখিল গগৈয়ে। ৰাজ্যত কেইবাটাও জেহাদী গ্ৰেপ্তাৰ হোৱাৰ পিছত জেহাদীসকলক সমুলাঞ্চে উৎখাত কৰাৰ লগতে মাদ্ৰাছাক লৈও বিতৰ্কিত মন্তব্য কৰিছিল জনাৰ্দন দেৱগোস্বামীয়ে। লগতে জেহাদীক প্ৰতিহত কৰিবলৈ হিন্দু টাস্ক ফৰ্চ গঠনৰো আহ্বান জনাইছিল আৰু তাৰ পিছতে অখিল গগৈয়ে সমাজৰ জাবৰ আখ্যা দিছিল সত্ৰাধিকাৰগৰাকীক। মই ভাবোঁ যে সত্ৰাধিকাৰজনৰ মানে মানসিক বিকৃতি ঘটিছে। সত্ৰাধিকাৰৰ কাম কি? সত্ৰ পৰিচালনা কৰা, আৰু সত্ৰাধিকাৰে হিন্দু মুছলমানৰ সংঘাত লগাবৰ কাৰণে অনবৰতে কাম কৰি থাকে। গতিকে এনেকুৱা সত্ৰাধিকাৰ আচলতে সমাজৰ আৱৰ্জনা। এনেকুৱা সত্ৰাধিকাৰক সমাজখনে বৰ্জন কৰা উচিত, আৰু মই ভাবোঁ যে এনেকুৱা সত্ৰাধিকাৰক সত্ৰাধিকাৰ পদবীৰ পৰা ৰাইজে খেদি। এফালে জেহাদী প্ৰসংগত অখিল গগৈয়ে মাজুলীৰ দক্ষিণপাট গৃহশ্ৰমী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ প্ৰতি বিৰূপ মন্তব্যৰ পাছতে মাজুলীৰ আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশ চন্দ্ৰ দেৱগোস্বামীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মহেশ চন্দ্ৰ দেৱগোস্বামীয়ে অখিল গগৈক মূৰ্খ আখ্যা দি কয় যে অখিলৰ মূৰত মাটিও নাই। সত্ৰাধিকাৰগৰাকীয়ে আৰু উল্লেখ কৰে যে দেশ জাতিৰ হকে পূৰ্বে মাত মাতিছিলোঁ আৰু মাতি যাম। অখিলে জেহাদীৰ ওপৰত অলপ জ্ঞান অৰ্জন কৰক। 1 কোটি টকা ৰকিবুল হুছেইনৰ পৰা লৈ অখিলে অৰ্কিড উদ্যান খোলা বুলিও অভিযোগ উত্থাপন কৰে সত্ৰাধিকাৰগৰাকীয়ে। গৈ কোনো গুৰুত্ব নিদিওঁ, আৰু এওঁ যাব থাকিলেও ভালেই, তেওঁ মাটিতকৈও একো নাই অখিলৰ মূৰত। কাৰণ অখিলৰ আদৰ্শ নীতি সমস্তখিনি দেখা গ'ল। তেওঁ ৰকিবুলৰ পৰা 1 কোটি টকা লৈ পেলাই অৰ্কিড উদ্যান খুলিলে, চুপচাপ বহি থাকিলে। তেওঁৰ চৰিত্ৰ অসমৰ সকলো জনসাধাৰণেই জানে। তেওঁ আমাৰবিলাকৰ কথা কি জানিব? তেওঁ ভাগে কৰি থাকক, লোকক আক্ৰমণ কৰিব নাপায়, এইটো মূৰ্খ মানুহৰ কথা। মই ভাবোঁ যে অখিল গগৈ এজন মূৰ্খই। তেওঁ মানে যাহা তাহা চিঞৰ বাখৰহে কৰি ফুৰে, তাতকৈ অন্য একো কৰিব পৰা নাই। একেবাৰে অযোগ্য এজন MLA যদি আছে, বৰ্তমান অখিলেই এজন অযোগ্য MLA। তেওঁ জানিব লাগিছিল যে অসমত জেহাদী 5টা প্ৰকাৰ চলি আছে, এইটো এতিয়াৰ কথা নহয়। আটাইতকৈ মাৰাত্মক জেহাদীটো হ'ল লব জেহাদী। তেওঁ অকণ কিতাপতো পঢ়ক, চিঞৰ বাখৰ কৰি আমুকৰ মূৰত যাব, তামুকৰ এই তোৰ মূৰত কি আছে বুৰ্বক। ভৱিষ্যতে যিখিনি কাম কৰিছে অসমীয়া জাতিটো উন্নতিৰ হকেই কৰিছে, বা তেখেতে যিটো মাত লগাইছে জাতিটো উন্নতিৰ হকেই কৰিছে। গতিকে তেখেতক সমৰ্থন জনোৱাটো আমাৰ এটা নৈতিক দায়িত্ব আৰু কৰ্তব্যবোৰ আছে। লালকিল্লাৰ পৰা সংসদ ভৱনলৈ সাংসদসকলৰ ত্ৰিৰংগা বাইক ৰেলী। এই বাইক ৰেলীৰ ফ্লেগ অফ কৰে দেশৰ উপ ৰাষ্ট্ৰপতি ভেংকায়া নাইডুৱে। এই বাইক ৰেলী ত্ৰিৰংগালৈ বিজেপিৰ সাংসদসকলে অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা হৈছে। স্কুটি চলাই এই ৰেলীত অংশগ্ৰহণ কৰিছে স্মৃতি ইৰাণীয়েও। কিন্তু বিৰোধী সাংসদসকলে শাসনাধিষ্ঠিত দলটোৰ এই বাইক ৰেলীক প্ৰপাগেণ্ডা আখ্যা দিছে। লগতে এই বাইক ৰেলীৰ পৰাও বিৰত আছে বিৰোধী সাংসদসকল। লালকিল্লাৰ পৰা সংসদ ভৱনলৈ সাংসদসকলৰ ত্ৰিৰংগা বাইক ৰেলী, আমি দৃশ্য দেখুৱাইছোঁ। এই বাইক ৰেলীৰ ফ্লেগ অফ কৰে দেশৰ উপ ৰাষ্ট্ৰপতি ভেংকায়া নাইডুৱে। এই বাইক ৰেলীৰ ত্ৰিৰংগালৈ বিজেপিৰ সাংসদসকলে অংশগ্ৰহণ কৰিছে। স্কুটি চলাই এই ৰেলীত অংশ লৈছে মন্ত্ৰী স্মৃতি ইৰাণীয়েও। কিন্তু বিৰোধী সাংসদসকলে শাসনাধিষ্ঠিত দলটোৰ এই বাইক ৰেলীক প্ৰপাগেণ্ডা আখ্যা দিছে, লগতে এই বাইক ৰেলীৰ পৰাও বিৰত আছে। নয়নমণি শইকীয়াই স্বৰ্ণ জয় লাভ কৰাৰ পাছতে উৎফুল্লিত হৈছে সহকৰ্মীসকল। কলিয়াবৰৰ চিকনিত থকা দ্বিতীয় অসম বন সুৰক্ষা বাহিনীৰ শিবিৰত বন সুৰক্ষা বাহিনীৰ মাজতো আনন্দ। কেক কাটি আনন্দ উল্লাস কৰিছে সহকৰ্মীসকলে। 2011 চনৰ পৰা কলিয়াবৰৰ দ্বিতীয় বন সুৰক্ষা বাহিনীৰ শিবিৰত কৰ্মৰত হৈ আছে নয়নমণি শইকীয়া। নয়নমণি শইকীয়াই স্বৰ্ণ পদক লাভ কৰাৰ লগে লগে আনন্দৰ জোৱাৰ উঠিছে সৰ্বত্ৰে।
এয়া সহকর্মীসকলৰ মাজতো আনন্দ উল্লাস কেক কাটি আনন্দ প্ৰকাশ কৰিছে সহকর্মীসকলে ফোর্স উইমেন গ্রুপত দক্ষিণ আফ্রিকাক পরাস্ত কৰি স্বর্ণীল ইতিহাস রচনা করলে ভারতে কমনওয়েলথ গেমসত লন বলৰ ইতিহাসত অসমকন্যা নয়নমণি শইকীয়াক লৈ আজি গৌরবান্বিত সমগ্র রাজ্যবাসী সমান্তরালকৈ নয়নমণির সহকর্মীসকলেও কেক কাটি নয়নমণির সফলতাত আনন্দ প্রকাশ কৰিছে অধিক আমি খবর লাভ করি দিবাকর দাসর সুতরাং এই মুহূর্তে আমি যোগাযোগ স্থাপন করছো দিবাকর চৌদিশে আনন্দর জোয়ার উঠিছে কি বাসগৃহ কি সহকর্মীর মাজত সকলোতে সকলে আনন্দ প্রকাশ করেছে নয়নমণির এই সাফল্যত নিশ্চয়কৈ জয়ন্ত কলিয়া দ্বিতীয় বন সুরক্ষা বাহিনীর ছাউনি আছে এই ছাউনিতে কর্মরত হয়ে আছে নয়নমণি শইকীয়া আর নয়নমণি সফল উখল মাখল পরিবেশ বিরাট হয় দিবাকর আমি সংযুক্ত হম আপনার সুত্রে আমি দৃশ্য আপনার দেখাইছো এয়া কলিয়াবর চিকনিত থাকা দ্বিতীয় বন সুরক্ষা বাহিনীর শিবির বন সুরক্ষা বাহিনীর মাজত এতিয়া আনন্দ উল্লাস কেক কাটি আনন্দ প্রকাশ করেছে সহকর্মীসকলে উল্লেখযোগ্য যে 2011 চনের কলিয়াবর দ্বিতীয় বন সুরক্ষা বাহিনীর শিবিরত কর্মরত হয়ে আছে নয়নমণি শইকীয়া বিদ্যালয় প্রাদেশিকীকরণ নকরা সন্দর্ভত বিধায়ক অখিল গগৈর প্রতিবাদ কেবিনেটর শিক্ষাক লৈ করা এনে সিদ্ধান্তর বিরুদ্ধে প্রতিবাদর হুঙ্কার রাইজর দলের রাজ্যের বিভিন্ন প্রান্তত রাইজর দলে প্রতিবাদী কার্যসূচী রূপায়ণ করব বৃহস্পতিবারে শিবসাগর আর যোরহাটত রাইজে রাজ্য দলে প্রতিবাদ সাব্যস্ত করব সরকারের এনে সিদ্ধান্তর উপর জাতীয় অভিবর্তন অনুষ্ঠিত করার দাবি দলটোর বিশেষ অধিকার আইন আনি কেবিনেটে সিদ্ধান্ত বাতিল করার দাবি উত্থাপন করে বিধায়ক অখিল গগৈয়ে বিদ্যালয় প্রাদেশিকীকরণ নকরা সন্দর্ভত আজি অখিল গগৈয়ে এই অনশনের কার্যসূচী রূপায়ণ করে কেবিনেটর শিক্ষাক লৈ সিদ্ধান্তর প্রতিবাদ সাব্যস্ত করেছে লগতে হুঙ্কার প্রদান করেছে রাজ্য দলের নেতা তথা শিবসাগরের বিধায়ক অখিল গগৈয়ে যে নতুন শিক্ষানীতি NEP 2020 নতুন শিক্ষানীতি 2020-র 4.11 অনুচ্ছেদ অনুসরি অসমৰ শিক্ষাৰ মাধ্যম মাতৃভাষা বা ঘৰুৱা মাধ্যম কৰা হওক আৰু প্ৰয়োজন সাপেক্ষে জটিল বিষয়সমূহ পঢ়ুৱাবৰ কাৰণে যেনেকৈ বিজ্ঞান আৰু গণিত এই বিষয়বিলাক পঢ়ুৱাবৰ কাৰণে দ্বিভাষী পাঠ্যক্ৰমৰ ব্যৱস্থা গ্ৰহণ কৰোৱা হওক LP স্কুলৰ পৰাই ল'ৰা ছোৱালীবিলাকক ইংৰাজী শিকোৱা হওক ক'বলৈ শিকোৱা হওক আৰু লিখিবলৈ শিকোৱা হওক আর তার কারণে সকল বিদ্যালয়তে ইংরাজি শিক্ষক নিযুক্তি দিয়ক আর গণিত বিজ্ঞানকে ধরে এই আটাইবিলাক বিষয়তে শিক্ষক নিযুক্তি দি উপযুক্ত পরিমাণের মিড ডে 18 পরবর্তী অংশ যাওয়ার পূর্বে পুনের সময় হল আন এটি চমু বাণিজ্যিক বিরতির মই ব্যবহার করো আটাইতক সবল আর সতেজ সিমেন্ট সূরিয়া সিমেন্ট সূরিয়া সিমেন্ট অটুট ঘর অটুট অসম মন্তব্য করেছে DIG সত্যরাজ হাজরিকায় তিনিওকে আজি আদালতত হাজির করা হব ধৃত মিথুন পালের বিরুদ্ধে পূর্বেও লামডিং থানাত রুজু হয়ে আছিল গোচর লামডিং কাণ্ড অর্থাৎ এগারী দশমান শ্রেণীর ছাত্রীক ধর্ষণ করে হত্যা করার অভিযোগত তিনি অভিযুক্ত গ্রেপ্তার করা হয়েছে মিথুন পাল দিলীপ সাহু কনকরঞ্জন দাস এই তিনি অভিযুক্তক আরক্ষী গ্রেপ্তার করেছে আর এই তিনিও অভিযুক্ত এই ঘটনা জড়িত থাকা বলে মন্তব্য করেছে DIG সত্যরাজ হাজরিকায় তিনিওকে আজি আদালতত হাজির করার সম্ভাবনা ধৃত মিথুন পালের বিরুদ্ধে পূর্বেও লামডিং থানাত গোচর রুজু হয়ে আছিল এই ঘটনা 24 ঘণ্টা উকলি যাওয়ার পাছতে আরক্ষীয়ে তিনি অভিযুক্ত গ্রেপ্তার করবলে সক্ষম হয়েছে সমগ্র লামডিং সমগ্র হুজাই তীব্র চাঞ্চল্য সৃষ্টি করা এটা খবর সোমবারে বিয়লি টিউশনলে উলাই গেছিল এগারী দশমান শ্রেণীর ছাত্রী আর সেই ছাত্রীগী উভতি অহার সময়তেই ছাত্রীগীক ধর্ষণ করে হত্যা করার অভিযোগ উত্থাপন হয়েছিল
দুর্বৃত্তৰ সন্ধানত নামি পৰিছিল আৰক্ষী আৰু 24 ঘণ্টা উকলি যোৱাৰ পাছত আৰক্ষী এই তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই তিনি অভিযুক্তই ছাত্ৰীগৰাকীৰ হত্যাকাণ্ডত জড়িত থকা বুলি মন্তব্য কৰিছে আৰক্ষী আজি আদালতত হাজিৰ কৰোৱা হ'ব ইয়াৰে মিথুন পাল নামৰ অভিযুক্তজনৰ বিৰুদ্ধে পূৰ্বেও লামডিং থানাত ৰুজু হৈ আছে গুছৰ আমি দেখুৱাইছোঁ টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে তিনিটা নৰপিশাচ এই তিনি নৰপিশাচে দশমান শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে তিনি অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ৰাইজে প্ৰবল প্ৰতিবাদ সাব্যস্ত কৰিছিল বিশেষকৈ নাৰী মহিলা যুৱতীসকল ওলাই আহিছিল নাৰী যুৱতী মহিলাৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ দাবী প্ৰতিবাদ সাব্যস্ত কৰি আহিছে এই ঘটনাৰ পিছৰে পৰা আৰু তেনে সময়তে আৰক্ষী অৱশেষত তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দশমমান শ্ৰেণীৰ এগৰাকী ছাত্ৰীক টিউচনলৈ যোৱাৰ পিছতেই এই ছাত্ৰীগৰাকী ঘৰলৈ আৰু উভতি নাহিল এই ছাত্ৰীগৰাকীক ৰহস্যজনকভাৱে অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ কৰা হ'ল নিশাৰ ভাগত আৰু এই ঘটনাৰ লগত জড়িত তিনি অভিযুক্তক শেহতীয়াকৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে কেৱল গ্ৰেপ্তাৰ কৰাই নহয় আৰক্ষীয়ে দাবী কৰিছে এই তিনি অভিযুক্ত জড়িত আছে এই ধৰ্ষণ তথা হত্যাকাণ্ডত বৰ্তমান জেৰা চলাই থকা হৈছে আজি আদালতত হাজিৰ কৰোৱা হ'ব এই তিনি অভিযুক্তক আৰু ইয়াৰে মিথুন পাল নামৰ মূল অভিযুক্তজনৰ বিৰুদ্ধে লামডিং থানাত ইয়াৰ পূৰ্বেও ৰুজু হৈ আছিল গোচৰ আমি পুনৰ জনাইছোঁ এই তিনি অভিযুক্ত হ'ল ক্ৰমে মিথুন পাল দিলীপ চাহু আৰু কনক ৰঞ্জন দাস এগৰাকী দশমান শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণ কৰি হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে এই তিনিওৰে বিৰুদ্ধে আৰু এই তিনিওজনেই এই ঘটনাত জড়িত থকা বুলি দাবী কৰিছে ডি আই জি সত্যৰাজ হাজৰিকাই প্ৰণৱ শৰ্মাৰ সৈতে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰণৱ অৱশেষত আৰক্ষী সফল হৈছে তিনি অভিযুক্ত জালত পৰিছে সবিশেষ জানিব বিচাৰে জয়ন্ত স্যার ইতিমধ্যে লামডিং আরক্ষীয়ে সফলতা লাভ কৰিছে এই ধর্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে আৰু যি অভিযুক্ত আছিলে সেই তিনিগৰাকী অভিযুক্তক ইতিমধ্যে লামডিং আরক্ষীয়ে গ্রেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু কিছু সময় পূৰ্বে যিহেতু পূজাই শঙ্করদেব নগর যি আরক্ষী অধীক্ষকৰ কাৰ্যালয় আছে সেই আরক্ষী অধীক্ষকৰ কাৰ্যালয়ত ইতিমধ্যে ডি আই জি সত্যৰাজ হাজৰিকাই সংবাদমেল সম্বোধন কৰি এই সমগ্র তথ্য ৰাজহুৱা কৰিছে আৰু তিনিগৰাকী অভিযুক্ত কেইটাৰ নাম আমি কব বিচাৰিছোঁ মিথুন পাল দিলীপ সাহু আৰু কনক ৰঞ্জন দাস এই তিনিও অভিযুক্তকে প্ৰায় দুমান বজাত হোজাই শংকৰদেৱ নগৰ আদালতত হাজিৰ কৰোৱাব আৰক্ষীয়ে আৰু তাৰপিছত সাত দিনৰ বাবে পুনৰ তেওঁলোকে জিম্মাত বিচাৰিব বুলি ইতিমধ্যে ডি আই জিগৰাকীয়ে আমাৰ লগত আগত প্ৰকাশ কৰিছে আৰু আমি এটা কথা উল্লেখ কৰিব যে মঙলবাৰৰ দিনটোত আমি যেতিয়া বাতৰি আমি প্ৰকাশ কৰিছিলোঁ বা সম্প্ৰচাৰ কৰিছোঁ তেতিয়া আমি এটাই কথা উল্লেখ কৰিছিলোঁ যে এই সমগ্ৰ ঘটনাটোত তিনিগৰাকী ব্যক্তিৰ কথা আমি উল্লেখ কৰিছোঁ আৰু সেই মৰ্মে ইতিমধ্যে লামডিং আৰক্ষীয়ে তিনিগৰাকী ব্যক্তিক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু তদন্তৰ শেষত আৰু কি কি ন ন তথ্য উদ্ঘাটন হয় সেয়া আমি পৰৱৰ্তী সময়ত আমাৰ দৰ্শকসকলক জনাব প্ৰণৱ নিশ্চয়কৈ জয়ন্ত চাও এই তিনিগৰাকী দুৰ্বৃত্ত ইতিমধ্যে লামডিঙৰে যুৱক আৰু ইয়াৰে মিথুন পাল যিগৰাকী মূল অভিযুক্ত বুলি স্থানীয় লোকসকলে প্ৰকাশ কৰিব বিচাৰে সেই মিথুন পালৰ বিৰুদ্ধে বহু অপৰাধমূলক গোচৰ ইতিমধ্যে লামডিং থানাত গোচৰ হৈ থকাৰ কথাও ইতিমধ্যে স্থানীয় ৰাইজে প্ৰকাশ কৰিছে সমান্তৰালভাৱে আমি যেতিয়া ডি আই জিগৰাকীৰ সৈতে এই প্ৰশ্ন আমি উত্থাপন কৰিছিলোঁ যে মিথুন পাল কেনেধৰণৰ অপৰাধৰ সৈতে জড়িত তেতিয়া সত্যৰাজ হাজৰিকাই এটাই কথা কৈছে যে তেওঁৰ বিৰুদ্ধে লামডিং থানাত গোচৰ হৈ আছে আমি সমগ্ৰ তদন্ত কৰি আছোঁ পূৰ্বৰ পৰা তেওঁ কি কি অপৰাধজনিত ঘটনাত জড়িত সমগ্ৰ তথ্য আমি উদঘাটন কৰি দিম আৰু উপৰাধীসকলক যি ধৰণৰ শাস্তি প্ৰদান কৰিব লাগে সকলো শাস্তি প্ৰদান কৰা হ'ব বুলি ইতিমধ্যে কিমান সময়ত আজি আদালতত হাজিৰ কৰোৱা হ'ব তিনি অভিযুক্তক তিনি দুৰ্বৃত্তক নিশ্চয়কৈ জয়ন্ত চাওক যেতিয়া আমি ডি আই জিগৰাকীৰ সৈতে কথা পাতিছিলোঁ বা আৰক্ষী অধীক্ষকগৰাকীৰ সৈতে আমি কথা পাতিছিলোঁ তেতিয়া তেওঁলোকে এটাই কথা আমাক জানিবলৈ দিছে যে প্ৰায় দুমান বজাত হোজাই শংকৰদেৱ নগৰ আদালতত এই দুৰ্বৃত্তকেইটাক অনা হ'ব তাৰপিছত পুনৰ তেওঁলোকে সাতদিনৰ কাৰণে নিজৰ জিম্মাত বিচাৰিব কিয়নো তেওঁলোকক তদন্ত বা জেৰা চলাবলৈ বাকী আছে জেৰা চলোৱাৰ পিছতে সমগ্ৰ ঘটনাৰ প্ৰকৃত ৰহস্যটো ফাদি ল'ব কিন্তু এই মুহূৰ্তলৈকে যিহেতু আৰক্ষীয়ে তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোকে এই সমগ্ৰ কাণ্ডটোক সংগঠিত কৰা বুলি ইতিমধ্যে আৰক্ষীৰ আগত প্ৰকাশ কৰা বুলি আৰক্ষীয়ে ভাষ্য প্ৰদান কৰিছে কিন্তু এই মুহূৰ্তলৈকে এই তিনি অভিযুক্তক কিন্তু সংবাদ মাধ্যমৰ আগত অনা নাই আৰক্ষীয়ে হয়তো যেতিয়া আদালতত হাজিৰ কৰোৱা হ'ব তেতিয়া আমি তেওঁলোকৰো ভাষ্য ল'বলৈ আমি চেষ্টা কৰিম কিয়নো মিথুন পাল যিগৰাকী দুৰ্বৃত্ত আছে তেওঁ বিভিন্ন অপৰাধজনিত ঘটনাৰ লগত জড়িত আছে আৰু যিধৰণে মৰণোত্তৰ পৰীক্ষাও সম্পন্ন হৈ গৈছে যোৱাকালি আৰু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন হয়তো দুই এদিনৰ ভিতৰত আহিব বুলি ডি আই জিগৰাকীয়ে আমাৰ আগত প্ৰকাশ কৰিছে আৰু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত কি তথ্য থাকে সেয়াও হয়তো পৰৱৰ্তী সময়ত আমাৰ দৰ্শকসকলক জনাবলৈ সক্ষম হ'ম কিন্তু আৰু কিছু সময় পিছত এই তিনি দুৰ্বৃত্তক কিন্তু শংকৰদেৱ নগৰ আদালতত হাজিৰ কৰোৱা হ'ব জয়ন্ত
ধন্যবাদ প্ৰণৱ, ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক। আৰক্ষীৰ সফলতা এইখিনি মুহূৰ্তত আমি জনাইছো। লামডিং আৰক্ষী অৱশেষত এই ধৰ্ষণ তথা হত্যাকাণ্ডৰ মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে আৰক্ষীৰ জেৰাত তিনিও অভিযুক্তই এই ঘটনা সংঘটিত কৰাৰ কথা প্ৰকাশ কৰাৰ কথাও এই মুহূৰ্তত জানিব পৰা হৈছে। সংবাদ মাধ্যমৰ সন্মুখত হয়তো কিছু সময় পিছতে আৰক্ষীয়ে এই বিষয়ে প্ৰকাশ কৰিব আৰু কিছু সময় পিছতে আদালতত হাজিৰ কৰা হ'ব এই তিনিও অভিযুক্তক, তিনিও নৰপিশাচক। জনাওঁ আন এক ব্ৰেকিং নিউজ। গুৱাহাটী ৰেলৱে ষ্টেচনত উদ্ধাৰ কৰা হৈছে সোণৰ নাও। ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে সোণৰ নাওখন। নাওখনৰ লগতে আৰক্ষীয়ে আটক কৰে এটা সৰবৰাহকাৰীক। ধৃত সৰবৰাহকাৰীটো বিহাৰৰ আকাশ কুমাৰ। ডিমাপুৰৰ পৰা বিহাৰলৈ গৈ থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে সোণৰ নাওখন। আৰক্ষী নিশ্চিত হ'ব পৰা নাই নাওখন আচল নে নকল সোণৰ। ৰাজধানী এক্সপ্ৰেছৰ পৰা নকল সোণৰ নাও উদ্ধাৰ কৰা হৈছে। এইখিনি মুহূৰ্তত আমি খবৰ জনাইছো। গুৱাহাটী ৰেলৱে ষ্টেচনত উদ্ধাৰ কৰা হৈছে সোণৰ নাও। নাওখনৰ লগতে আৰক্ষীয়ে আটক কৰিছে এটা সৰবৰাহকাৰীক। ধৃত সৰবৰাহকাৰীটো বিহাৰৰ আকাশ কুমাৰ। ডিমাপুৰৰ পৰা বিহাৰলৈ গৈ থকা অৱস্থাত উদ্ধাৰ কৰা হয় সোণৰ নাওখন। কিন্তু আৰক্ষী এতিয়াও নিশ্চিত হ'ব পৰা নাই এই নাওখন আচল সোণ নে নকল সোণৰ। সময় হ'ল এটা চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছতো অব্যাহত থাকিব।